tuh tolol tuh gimana ngomong sih? Oh no. Sayang sih manis. Ki khobor rais? Kala aji mo enekua kita man lusta lakhanga jontu janwar indur hial neulor kotha kobole koyasu. Jibure akhomor nam pani dubo ekebare jane prane lagi koise. To mur ekebare hojjo hone ibur. Sorjo rais sobore eke size. আজি মই আপোনালোকৰ এটা দৰকাৰী কথা কবলৈ আছিলে মোৰ 1k সাবস্ক্রাইবাৰ হলে আপোনালোকৰ কাৰণে এটা সারপ্রাইজ এপিসোড আহিব আপোনালোকৰ আপোনালোকে হেইটো চালে হাগাৰ সমান হ'ব পাব চাৰ্জাৰ হাগা নহয় হি মুতৰ সমান হ'ব পাব এখানে হুনকালে গৈ এতিয়াই গৈ সাবস্ক্রাইব বটনটো টিপি দিও হুনকালে জলদি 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 তেন্তে আহক ৰাইছ একো ছুটি আমি নকৰাকৈ আমি ভিডিওটো আৰম্ভ কৰো থাকিম তোমাৰ হতে হুখ মৰিলি উভুক ও বাইদ আপোনাৰ লাজ নেলাগে নে দেউতাৰ বয়খৰ মানুহক আপুনি সুমা খাবলৈ যায় যে আৰু আমাৰ এই ককাইটো এতিয়া লকে বুজিয়ে পোৱা নাই তেওঁ লগত হৈ কি আছে এয়ারটেল টাৱাৰৰ নেটৱৰ্ক নাপায় আৰু এইটোৱে হেতু সোৱালী যে প্ৰতিটো কথাতেই লৰাবোৰক ব্লক মাৰি দিছিলে ভুক এতিয়া তাৰ পৰিণাম কেনে মজা কালি যে মই টিকটক বনাইছিলোঁ আপোনালোকে যে সুধি আছিলে দেউতা নেকি দেউতা নহয় মোৰ হাজবেণ্ড ও বাইদ মই আৰু ভাবিছিলোঁ আপোনাৰ দেউতা হয় নেকি কেলা আমি ডেকাবোৰ থাকোঁতে আপুনি সেই বুঢ়াটোকে বিচাৰি পালে নে কেছটো নগেন খুড়াও কিন্তু কম বস্তু নহয় জালত একদম ডাঙৰ মাছ লগাইছে কেলা গাধা গৰু কাট পেঞ্চিল বাইদেউ হৈছে ফুল কমলীয়া খুড়া হৈছে 90 বছৰীয়া বাইদেউ উঠিছে জোচ খুড়াই বনাইছে ব্ৰইলাৰ মাংসৰ ৰোচ ভালা হে বুৰা হে জেসা ভি হে কেলা এটো অলপ বেছিয়ে হল নেকি কিছুমান মানুহে টিকটকটোত বেডৰুমৰ গোপন লিলিমাইবোৰ দেখুৱাই বহুত বেছি ভাল পায় ইহঁতৰ অলপ বেছিয়ে খুজলি চাগে ইহঁতে এটা বেলেগ দুনিয়াত বাস কৰে খুৰাৰ বেচাৰা কমাত যোৱা যোৱা অৱস্থা কিন্তু আমাৰ বাইদেউটো আমাক লিলিমাই কৰি দেখুৱাব সুদ্ৰ ভাই এইজনীয়ে সেইজনী খুৰী যিজনীয়ে সৰু সৰু ভণ্টিবোৰক কয় মাইনা চুলি কাপোৰ পিন্ধি বাহিৰত নাযাবা বুলি কেলা দুটামান ভিউজ লাইকছৰ কাৰণে মুখত এসোপামান পাউডাৰ লগাই ফকটীয়া ড্ৰেছ পিন্ধি ভিডিঅ' বনালেই কোনেও ভাল বুলি নকয় কেলা ইহঁতক ৰিয়েলত দেখাত সিরিজ মারা ওয়াল যেন দেখা যায় কেলা কি মক্কেল বেবুর ওই তো লেতেন মোবাইল দিকে লাগিছিলে এ নাই মানে এ পকেটে রাই কর পা হইছিল সালা কুকুর এই কানে খিনে গেছ পয়সা সুদূর ভাই কেলা লড়াবা যদি ইমানে জস ইন্দ্রর কাতার না যাও কিও তুই যে দিনে রাতি মারি মারি থাকা গার্লফ্রেন্ডে ভাবে তুই খিনমিন লড়া নকৌ দে আমি তাইক সঁচা সঁচা কথা তই যে দিনে ৰাতি বগা কলগেট ফেলাই থাকা হাই অল ফ্ৰেণ্ডছ তোমালোকে এইজনী ছোৱালীক কিহৰ ইমান ছাপৰ্ট কৰিব লাগে ছাপৰ্ট কৰিব লাগে আকৌ ডাঙৰ কাম কৰা নাই তাই তাই সাধাৰণ চাইকেলেৰে চব্জি বেচিবলৈ গৈছিলে এইটো কি বহুত ডাঙৰ কাম কৰিছে কেলা এই বান্দৰটো বাৰু কি বুলি ক'ম অৱশ্যে বান্দৰ এনো আৰু ক'ত বুজি পাব নাৰিকলৰ মূল্য সুদূৰ ভাই কোনোবাই কিবা ভাল কৰিলে তহঁতৰ ইমান ফাটে কিয় কেলা তাই ইমান কষ্টকৈ বেচি ঘৰখন চলাই আছে আৰু তই চাগে কেলা এতিয়াও সেই ফকৰামীবোৰে কৰি আছ আজিলে এইখিনিয়ে যদি মোৰ ভিডিঅ'টো ভাল লাগিছে লাইক কৰক শ্বেয়াৰ কৰক কমেণ্ট কৰক আৰু যদি হাগাৰ সময় শান্তি পাব খোজে তেনেহ'লে ছাবস্ক্ৰাইব বটনটো টিপি দিয়ক আৰু সোনকালে সোনকালে 1k ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰক বাই মোৰ অসমবাসী লৈ মই মৰম যাছিলোঁ অসমৰ এখন টান হৈ ৰচনা ৰচিল।